মি ব্ৰেণ্ড আছে ইয়াত আছে মানে এটা সুইচ এইটো মানে বেটাৰী ইণ্ডিকেটৰ চাৰিটা হৈ আছে তাৰ মানে মোৰ বেটাৰী 100% হৈ আছে হেল্ল দোস্ত ওয়েলকাম বেক টু মাই চেনেল দোস্ত এয়া আছে Xiaomi Mi পাৱাৰ বেংক হয় এই পাৱাৰ বেংকটো দোস্ত এতিয়া কৰিম আনবক্সিং সো দোস্ত এটা দুটা নে তিনটা মোবাইল আপোনালোকে একেলগতে চাৰ্জিং কৰিব পাৰিব এই পাৱাৰ বেংকৰ সহায়ৰে তো আজি কি আছে পাৱাৰ বেংকটো বিশেষ গুণ আজি হেতু বিষয় আপোনালোকক এই ভিডিঅ দেখাব চেষ্টা কৰিম হয় ভিডিঅটো আৰম্ভ কৰাৰ আগতে মোৰ নাম হৈছে পুলাব আপোনালোকে চাই টেকনিক্যাল পুলাব ইউটিউব চেনেল তাবলক ভিডিঅটো আৰম্ভ কৰো সো দোস্ত এই পাৱাৰ বেংকটো যদি বেক সাইডে চাই এয়া চক ইয়াৰ প্ৰাইসটো MRP আপোনালোকে দেখি পাইছে 4999 হয় দোস্ত মই মানে অৰ্ডাৰ কৰিলো mi.com যি অফিচিয়েল সাইট থাকে হয় তাৰ পৰা অৰ্ডাৰ কৰিলো তো এতিয়া আপোনালোকে আমি ফটাফট কৰো আনবক্সিং মানে কৰি থৈ আছিল আপোনালোকক দেখুৱাব মানে মই আকৌ এবাৰ আনবক্সিং কৰি দিছো হয় এয়া চক এটো বাৰু পাকেটটো ৰাখো সাইডত ইফালে পাৱাৰ বেংকটো আছে আৰু তাৰ লগতে এত কি আছে বাৰু চাও ইফালে আছে দোস্ত ডকুমেন্টেশন ইয়াত ডকুমেন্টস আছে আৰু এইবোৰ আপোনালোকে চাই ল'ব যেতিয়া আপোনালোকে অৰ্ডাৰ কৰিব ইয়াত মানে ডাইৰেকশন দিছে আৰু কোনটো কি হয় সুইচ কেটা তো ঠিক আছে এইখিনি বাৰু ৰাখিব সাইডত আৰু ইয়াত আৰু এটা কিবা আছে আৰু ইফালে দোস্ত আছে ইফালে আছে এটা USB কেবল হয় এটো টাইপ C নহয় হয় টাইপ C কিন্তু সাপোর্ট কৰিব হয় টাইপ C নহয় এটো এনে আৰু নরমাল কেবল যেটো আগৰ দিনৰ আমরা ক'ব গলে আগৰ মোবাইলবোৰত তো এনেকুৱাই কেবল আছিল হয় তো আজিকালি আমাৰ টাইপ C হয় তো ঠিক আছে ইফালে এইবোৰ বাৰু সাইডত থম ইফালে আছে পাৱাৰ বেংকটো একদম ধুনিয়াকে মানে পেকিং কৰি থৈ দিছে তো এয়া সব এইটো হৈছে মি মানে ইফালে মি পাৱাৰ বেংকে হয় বাৰু মি ব্ৰেণ্ড আছে মি বুলি লিখা আছে ইফালে যদি চাই ইয়াত আছে মানে এটা সুইচ এইটো হৈছে 1 2 3 সেকেন্ড মান প্ৰেছ কৰি থব লাগে তেতিয়া আপোনালোকে এটা মানে হয় এয়া দেখি পাইছে এটো মানে বেটাৰী ইণ্ডিকেটৰ চাৰিটা হৈ আছে তাৰ মানে মোৰ বেটাৰী 100% হৈ আছে যদি এটা থাকে তেতিয়ালে গম পাব 20 ৰ পৰা 10 বা 20 বা 25% আছে এনেকুৱাই মানে হেতু হিচাপে ইয়াত চাৰ্জিং দিব পাৰিব হেতু হিচাপে মানে আৰু ইয়াত আপোনালোকে চাৰ্জ কম হৈছে নে বেছি হৈছে গম পাব পাৰিব এটো মানে এবাৰ আপোনালোকে ক্লিক কৰিলে মানে এয়া সব এনেদৰে মানে গম পাব এনেদৰে আপোনালোকে চাব পাৰিব যে চাৰ্জ আছে নে নাই পাৱাৰ বেংকটোত তো দোস্ত এইফালে আছে ইয়াত ট্ৰিপল স্লট আছে এয়া সব দেখিছে হয় ট্ৰিপল স্লট ঠিকে এইফালে আছে টাইপ C ইফালে আছে USB এটো আৰু নরমাল কেবল যেটো আমাৰ আগৰ মোবাইলবোৰ আছিল তেনেকুৱা আৰু ইফালে আছে USB ইফালে দুটা USB দিছে আউটপুট মানে এটোত আপোনালোকে হয়তো আপোনালোকৰ যদি বেলেগ কিবা পাৱাৰ বেংক থাকে হে পাৱাৰ বেংকটো আপোনালোকে চাৰ্জ দিব পাৰিব তাৰ লগতে আপোনালোকৰ যদি কিবা বলে স্মাৰ্ট ওৱাচ আছে তেতিয়ালৈ পাৰিব এইফালে তলৰ ফালে মানে কিমান কি ভোল্টেজ আছে বা 30000 mAh ৰ হেবোৰ অলপমান দোস্ত এইটোই আছিল Xiaomi Mi পাৱাৰ বেংক এটাৰ আনবক্সিং হয় ভিডিওটো চাই যদি আপোনাক ভাল লাগিলে নিশ্চয় লাইক কৰক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰক যদি নতুন দৰ্শক চেনেলটো নিশ্চয় চেনেলটো সাবস্ক্ৰাইব কৰি লগতে ঘণ্টাটো বজাই অলপ ক্লিক কৰক হয় আজিলৈ মানে পুনৰ লগ পাম আন নতুন এটা বিষয়লৈ ভিডিওটো চাবলৈ ধন্যবাদ বন্দে মাতৰম জয় অসম